ডে' নাম্বাৰ টেন আৰু মৰ্ণিং পৰিৱেশ প্ৰায় সাতমান বাজিলে অকণমান দেৰি হৈছে আজি ইহঁতৰ ওচৰলৈ অহাটো আৰু এতিয়া আমি চাওঁ পোৱালিৰ কোনোবা ক্ষতি হৈছে নেকি পোৱালি বৰ্তমান ঠিকেই আছে কোনো ধৰণৰ অসুবিধা হোৱা নাই আৰু এতিয়া আমি দানা পানী সিহঁতক খুব ধুনীয়াকৈ দি দিওঁ পানী খাই শেষ কৰিলে যিহেতু গোটেই ৰাতি আছিলে প্ৰায় সাতটা বাজিলে এতিয়া আৰু এতিয়া আমি এইখিনি চাফ চিকুণ কৰি সিহঁতক দানা পানীটো দিওঁ আপোনালোকে ভিতৰতটো চাই থাকক ডে' নাম্বাৰ টেন মানে আজি দহদিন আমি সম্পূৰ্ণ কৰিলোঁ মুৰ্গীখিনিক লৈ ডে' নাম্বাৰ টেনৰ মৰ্ণিং শ্বিফ্ট সম্পূৰ্ণ হ'ল আৰু এতিয়া মই খুব ধুনীয়াকৈ সিহঁতক পানী দানা তিনিখন প্লেটত দি দিছোঁ আৰু এতিয়া ইহঁতে খাই গৈ থাকিব আৰু প্ৰায় এঘণ্টা ডেৰ ঘণ্টা পিছত মই আকৌ অলপ অলপ দানা ছটিয়াই দিম যিহেতু দানা খাই থাকি ভাল পায় সেইটো কাৰণে আৰু যিমান পাৰোঁ কমাই কমাই দিছোঁ যাতে দানাটো ৱেষ্ট নকৰে আৰু ঘনাই দিছোঁ যাতে গোটেইখিনিয়ে খুব ধুনীয়াকৈ খাবলৈ পায় আৰু বাকী এতিয়ালৈকে আমাৰ কোনো ধৰণৰ পোৱালিৰ ক্ষতি হোৱা নাই কোনো ধৰণৰ পোৱালি মৃত্যু হোৱা নাই আমাৰ বৰ্তমান টেম্পেৰেচাৰটো হিচাপমতে ঠিকেই আছে আৰু অকণমান সময়ৰ পিছত মই লাইট অফ কৰি দিম যেতিয়া ৰ'দ আহিব আৰু অকণমান সিহঁতক যিটো ঠাণ্ডা সেইটো অকণমান সহ্য কৰিবলৈ দিম আৰু যিহেতু লাহে লাহে পাখি আহিব আৰম্ভ কৰিছে আজি দহদিন কমপ্লিট হৈ গ'ল সেইটো কাৰণে অকণমান হিট কমিলেও এতিয়া ইমান অসুবিধা নহয় তথাপিও এসপ্তাহলৈকে খুব ধুনীয়াকৈ হিট দিব লাগে যাতে পোৱালিৰ মৃত্যু নহয় আৰু যিহেতু এতিয়া ঠাণ্ডা বেছি পৰি আছে সেইটো কাৰণে আমি কণ্টিনিউ কৰি যাম লাইটিংটো চাওঁ কিমান দিনলৈকে দিবলগীয়া হয় আৰু অলপ পাখি আহিলে সিহঁতে নিজে উম ল'ব পাৰিব তেতিয়া আৰু বাকী গোটেইখিনি ঠিকেই আছে আপোনালৈ কণ্টিনিউ ভিডিঅ'টো চাই থাকক মই সকলো তথ্য দি যাম ধন্যবাদ ডে' নাম্বাৰ টেনৰ ইভিনিং পৰিৱেশ প্ৰায় চাৰিমান বাজিছে এতিয়া আৰু ইহঁতক এতিয়া মই দানা পানীটো দিছোঁ আৰু দুপৰীয়া সময়টো আমি একবাৰ দানা দিছিলোঁ আৰু এতিয়াই দানা দিছোঁ মানে তিনি টাইম হৈ গ'ল এতিয়ালৈকে চাৰিটা বজালৈকে তিনি টাইম আমি দানা পানী সিহঁতক দিছোঁ সলনি কৰি আৰু এটা ড্ৰিংকাৰত পানী অলপ আছিলে আৰু বাকীটোত মই নতুনকৈ এতিয়া দিছোঁ চাফা কৰি আৰু দানা পৰিমাণটো ক'বলৈ গ'লে আমি তিনিখন প্লেটতে দিছোঁ দুমুঠি দুমুঠিমানকৈ আৰু পোৱালি বৰ্তমান আমাৰ ঠিকেই আছে তথাপিও দুই এটা পোৱালি অকণমান উইক নিচিনা দেখিছোঁ সেইটো কাৰণে আমি এনাৰ্জি ড্ৰিংকটো সিহঁতক দি আছোঁ বৰ্তমানেও আৰু বাকী যিকেইটা ডাঙৰ পোৱালি আছে সেইকেইটা পোৱালি খুব ধুনীয়াকৈ আছে কোনো ধৰণৰ অসুবিধা নাই আপোনালোকে দেখিলে গম পাব দুই এটা অকণমান সৰু পোৱালি আছে দুই এটা আছে বেছি নাই দুই এটা এনেকুৱা থাকেই গ্ৰুপৰ ভিতৰত অকণমান সৰু হৈ যায় আৰু সেইকেইটাক পাৰিলে আপোনালোকে যেতিয়া আপুনি ডাঙৰকৈ ফাৰ্ম কৰিব ধৰি লৈছোঁ আপুনি পাঁচশ মুৰ্গী কৰিছে পাঁচশ মুৰ্গী কৰিলে আপোনাৰ মিনিমাম পঞ্চাছটামান তেনেকুৱা উইক পলি ওলাব সেই পঞ্চাছটা পোৱালি আপুনি এক্সট্ৰা কৰি সিহঁতক খুৱাব যদি আপোনাৰ এটা টাৰ্গেট থাকে যে পাঁচশ মুৰ্গীক আমি ইমানটো ৱেইট কৰাব লাগিব সেই টাৰ্গেটো যদি আপোনাৰ থাকে তেন্তে আপুনি এক্সট্ৰা কৰি সিহঁতক দানা পানী খুৱাব পাৰে আৰু তেনেকুৱা যদি টাৰ্গেট নাথাকে তেন্তে আপুনি ৰাখিব পাৰে দুই এটা অকণমান সৰু হৈ থাকি যায় আৰু মৰিব নিদিব অকণমান সৰু হ'লেও কথা নাই খালী আপোনালোকে মৰিব নিদিব এতিয়া যি দুই এটা পোৱালি অকণমান উইক নিচিনা আছে সেইকেইটাক যাতে দানা পানী খাইছে ভালকৈ সেইটো আপোনালোকে পৰীক্ষা কৰি থাকিব তেতিয়া আপোনাৰ মৰ্টেলিটি নহ'ব লগতে পোৱালিটো জীয়াই থাকিব ৱেইট কম আহিলেও সি জীয়াই থাকিলে আপুনি তাৰ পৰা কিবা এটা লাভ পাব সেইটো কাৰণে সেইটো কথা ধ্যান ৰাখিব বাকী আমি আমাৰ পোৱালিখিনি বৰ্তমান ঠিকেই আছে কোনো ধৰণৰ অসুবিধা হোৱা নাই আৰু এতিয়া মই সিহঁতক দানা পানী চেঞ্জ কৰি দিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক ৰাতিলৈকে মই জনাই আছোঁ ধন্যবাদ ডে নাম্বাৰ টেনৰ অন্তিমটো পৰিৱেশ আৰু ৰাতি প্ৰায় নমান বাজিছে এতিয়া আৰু মই সিহঁতক অন্তিমবাৰৰ কাৰণে দানা পানী দিছোঁ দুটা ডিংকাৰত আমি পানী ফুলকৈ ভৰাই দিছোঁ যাতে গোটেই ৰাতি ইহঁতে চলিব পাৰে আৰু দানাও মই তিনিখন প্লেটতে ফুল ফুল দি দিছোঁ যাতে গোটেই ৰাতি সিহঁতে খাব পাৰে আৰু যেতিয়ালৈকে লাইট জ্বলি থাকে সিহঁতে তেতিয়ালৈকে দানা খাই থাকে আৰু লাইট অফ হ'লে সিহঁতে শুই থাকে সেইটো এটা কথা আৰু যদি গোটেই ৰাতি লাইট জ্বলি থাকে তেন্তে গোটেই ৰাতি দানা খাব বিচাৰে আৰু অলপ ৰেষ্ট ল'ব অলপ খাব তেনেকৈ কৰি থাকিব আৰু পোৱালিখিনি অকণমান গ্ৰ'থ হোৱা নিচিনা পাইছে যদি কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে গ্ৰ'থটো আৰু লগতে বাকী আমাৰ বৰ্তমানলৈকে পোৱালি কোনো ধৰণৰ অসুবিধা হোৱা নাই ঠিকে আছে ভিটামিনটো দি আছোঁ মাজে মাজে এনাৰ্জি ড্ৰিংকটো অকণ অকণ দি আছোঁ আৰু নেক্সট কি মেডিচিন দিম কি ভেকচিন দিম সকলো তথ্য আমি জনাই যাম আপোনাৰ হ'বক আৰু যিসকলে নতুনকৈ কাম কৰিম বুলি ভাবি আছে তেওঁলোকে ঠাণ্ডা গৰম বুলি কথা নাই যদি আপোনাৰ তাতে ৰিকুৱাৰমেণ্ট আছে যদি চাহিদা আছে তেন্তে আপুনি মুৰ্গী যিকোনো সময়তে কৰিব পাৰে কাৰণ আমি এইকেইদিন কৰি গম পাইছোঁ আমি কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন এতিয়ালৈকে হোৱা নাই যিহেতু ঠাণ্ডাও যথেষ্ট পৰিছে ডিচেম্বৰ মাহ যিহেতু আপোনালোকে জানেই আৰু তথাপিও আমি কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন এতিয়ালৈকে হোৱা নাই আৰু যদি পিছলৈ আমি অসুবিধাৰ সন্মুখীন হওঁ কি অসুবিধাৰ সন্মুখীন হওঁ আপোনালোকক জনাম লগতে সেই সংবিধান সেই অসুবিধাৰ সমাধান আমি দিবলৈ যত্ন কৰিম আৰু আজিৰ ভিডিঅ'টোত ইমানেই যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰি দিব প্ৰশ্ন ৰৈ গ'লে কমেণ্ট কৰক আৰু আমাৰ চিৰিজটো চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব আমি তন্নতন্নকৈ সকলো হিচাপ দি যাম আৰু একমাহৰ মূৰত আমি ৱেইটো কৰিম কিমান ৱেইট কৰাবলৈ সক্ষম হৈছোঁ আৰু লগতে আপডেটখিনি পাই থাকিব কিমান খৰচ আমি কৰি আছোঁ ধন্যবাদ